মই মরিলে এইটো গানে বাজিব কিন্তু রাতে দেখা পালো তোমার সবে ধরা দিলাম গোপনে রাখি হিনার কোন সূর্যকণ্ঠ জুবিন গার্গ সূর্যকণ্ঠ মই সূর্য লগত নাথাকুই জনপ্রিয় শিল্পী জুবিন গার্গর নতুন পরিচয় জুবিন গার্গে শিক্ষা গ্রহণ করা মহানগরীর ঐতিহ্যমণ্ডিত বিপুরা মহাবিদ্যালয়ের প্রাক্তন শিক্ষার্থী সকলে জুবিন গার্গক দিলে এই নতুন অভিধান মই সিধা কোয়া মানুষ আর মোক দিছে সূর্যকণ্ঠ মই হাসিছো মানে কি মই সূর্য লগত নাথাকুই মই একটা চন্দ্র লগত থাকো রাতে যেটা জোন ওলায় ম ওলাও যেটা সূর্য ওলায় মই শুই দিও বাট এনিওয়ে থ্যাংক ইউ বিবরা বিবরা মোৰ নিজৰ সো সদায় নিজৰ মৰালৈকে নিজৰ বিবৰুৱা মহাবিদ্যালয়ে গৌৰকিলে গৌৰৱ উজ্জ্বল আশীটা বৰ্ষ মহাবিদ্যালয়খনে আশীটা বছৰ অতিক্ৰম কৰাৰ উপলক্ষে দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে বৰ্ণাঢ্য অনুষ্ঠান বিবৰুৱা মহাবিদ্যালয়ৰ প্ৰাক্তন শিক্ষাৰ্থীৰ উদ্যোগত অনুষ্ঠিত হোৱা আশী বছৰীয়া জয়ন্তী উদযাপনৰ সামৰণি অনুষ্ঠানৰ প্ৰথমটো সন্ধিয়াৰ সাংস্কৃতিক অনুষ্ঠানত ভাগ ললে প্ৰাক্তন ছাত্ৰ জুবিন গাৰ্গে এখনি ফুলাম গামোচাৰে আমি জুবিন গাৰ্গক মৰম যাচিবলৈ কুলে একালত শিক্ষা গ্ৰহণ কৰা মহাবিদ্যালয়খনৰ মঞ্চত জুবিন গাৰ্গে গাইকুল ইটোৰ পিছত সিটো গীত জুবিন গাৰ্গৰ বহু গীত কিন্তু জুবিন গাৰ্গে অন্তিম যাত্ৰাত বিচাৰে মায়াবিনী গীতটো মই মরিলে এইটো গানে বাজিব লাগিব মই মরিলে এইটো গানে বাজিব কিন্তু সো দিস সং ইজ সো ইম্পর্টেন্ট ফর ইউ ফর মি ফর এভরিওয়ান মায়াবিরে রাতের বুক দেখা পালো তোমার সবে ধরা দিলাম জুবিন গাৰ্গৰ এটাৰ পাছত আন এটা গীতে মহাচন্ন কৰিলে বিপুৰুৱা মহাবিদ্যালয়ৰ সকলো ন পুৰণি ছাত্ৰ ছাত্ৰীৰ লগতে উপস্থিত দৰ্শকক সহ শিল্পীকো লগত লৈ জুবিন গাৰ্গে গালে সুমধুৰ আৰু গীতৰ মাজে মাজে জুবিন গাৰ্গে স্বভাৱ সুলভভাৱেই খুহুতীয়া কথাৰে আমোদ দি গ'ল উপস্থিত দৰ্শকক কা সন্দৰ্ভতো ধেমেলীয়া মন্তব্য কৰিলে জুবিন গাৰ্গে আৰু এটা কথা আছে আমাৰ কুকুৰ এটা যদি শুই থাকে সেই বুলি নক'লে নুশুতেই গতিকে এই শব্দটো লৈ কোনো হেৰি কৰি লাভ নাই মই আগতে কৈছো যে কেব আহিলে কাহ আহিলে আহিব ওচে নাই বা সৰুৱা গীতৰ মাজতে বিবৰুৱা মহাবিদ্যালয়ৰ ছাত্ৰ অৱস্থাৰ কথাও সুঁৱৰিলে জনপ্ৰিয় শিল্পীগৰাকীয়ে আৰু বিবৰুৱা মই জানো বিবৰুৱা ৰিজাল্ট বিৰাট ভাল আৰু কেমিষ্ট্ৰি আটাইতকৈ ভাল বুলি জানো কেমিষ্ট্ৰি আছে দে So keep it up and go on. I'm there always with B. Borua. K.
কেমেৰাত সুশান্তৰ সহযোগত অসীম দত্ত, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।